গুৱাহাটীৰ যিটো বানপানী এইটো হ'ল আৰ্টিফিচিয়েল, এইটো কৃত্ৰিম বানপানী, এইটো কোনো নদীৰ পৰা অহা বানপানী নহয়, তেওঁলোকে নিজে সৃষ্টি কৰা বানপানী। সেইটো তাত যিসকল বাসিন্দা আছে তেওঁলোক সজাগ সচেতন হ'ব লাগিব, নাম্বাৰ ওৱান। প্লাষ্টিকটো টোটেলি এভইড কৰিব লাগিব, আৰু যিসকল পাহাৰৰ ওপৰত মানুহ আছে, সন্মানৰ ব্যক্তি, তেওঁলোকে যধে মধে যেন পাহাৰ নাকাটে, কাৰণ তাত যিখিনি ড্ৰেইন আছে ড্ৰেইনখিনি চিলটেশ্যনটো হৈ যায়। ড্ৰেইনকেইটা যেতিয়া বালি ভৰ্তি হৈ যায় অট'মেটিক ছাবমাৰ্জ হৈ যায়, যাৰ কাৰণে যোৱাকালি প্ৰায় 3 ঘণ্টা যানজট হৈছে। 3 ঘণ্টা বুলি নহয়, যোৱাকালি বুলি নহয়, আজি কেইবাবছৰ ধৰি যিমানেই গুৱাহাটীৰ পপুলেশ্যনটো বৃদ্ধি হৈ আছে সিমানেই তাৰ প্ৰাকৃতিক পৰিৱেশটো বিনষ্ট হৈ গৈছে। খৰালি দিনতো আপোনালোকে ভাবে নেকি, বাৰিষা খৰালি দিনত কুঁৱাবিলাক শুকাই যায়, বৰিং হৈছে, বৃহৎ বৃহৎ বৰিং আছে, বহুত মানুহ হ'ল, আবাদী বহুত হ'ল। মই ভাবোঁ গুৱাহাটীখন এক্সপেঞ্চন হওক, গুৱাহাটীৰ ভিতৰতে নাথাকি ওচৰ চুবুৰীয়া অঞ্চলক লৈ যেতিয়া তাৰ কামবিলাক হ'ব, স্মাৰ্ট চিটি টিটি বনে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গেটাৰ গুৱাহাটী এৰিয়া ধৰি দিছে, আমাৰ ৰঙীয়া নলবাৰীলৈ পাৰ হৈছে, সেইপিনে চিপাজাৰ পাইছে, এইপিনে আজাৰা ভি আই পি এইবিলাক গুৱাহাটী এৰিয়াত সোমাই গ'ল, তাত স্মাৰ্ট চিটি এক্সপেঞ্চন হ'ব, সেইবিলাক হোৱাৰ পিছতহে যদি গুৱাহাটী বান সমস্যাটো কিছু সমাধান হয়। এইটো বান নহয়, একচুৱেলি কৃত্ৰিম বান, সেইটো ৱাটাৰ লগিং বুলি কয়। তাত পানীখিনি আবদ্ধ হৈ আছে, কোনোফালে যাব নোৱাৰে, আৰু যিখিনি নৈ আছিলে, সৰস্বতা আছিলে, তাতো অবৈধ বেদখল হৈছে, বিশেষ বাহিনী হওক, ঘৰলৈ হওক। তো সেইবিলাক যেতিয়া অট'মেটিক নিষ্কাশন হ'ব, নিশ্চয় ইয়াৰ সমস্যাটো সমাধান হ'ব। চৰকাৰে আত্মস্থায়ী কৰিছে, কিন্তু চৰকাৰৰ লগতে স্থানীয় ৰাইজৰ সহযোগিতা লাগিব। ৰাইজ যেতিয়া সহযোগিতা আগবঢ়াব নোৱাৰে, চৰকাৰ এখন কেতিয়াও ছাকচেছ হ'ব নোৱাৰে। চৰকাৰৰ সপোন আছে বানমুক্ত গুৱাহাটী লাগে, বানমুক্ত অসম লাগে, কিন্তু জনতাও আমি সহযোগিতা আগবঢ়াব লাগিব।